চাওক, যেহেতু আজি কৃষ্ণ জন্মাষ্টমী, ইতিমধ্যে পুৱাৰ ভাগৰ পৰাই আমি দেখুৱাইছোঁ নামঘৰ সত্ৰৰ পৰিৱেশ, মন্দিৰৰ পৰিৱেশ। এই মুহূৰ্তত আমি ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰত উপস্থিত হৈছোঁ বিশেষ কাৰণত, কাৰণ আজি সন্ধিয়া ঢেকীয়াখোৱা বৰনামঘৰত জন্মাষ্টমী উদযাপন কৰিবলৈ আহিছে সাংসদ গৌৰৱ গগৈ। মই যিহেতু ইতিমধ্যে চাকি বন্তি জ্বলাইছে সাংসদ গৌৰৱ গগৈ ডাঙৰীয়াই, আৰু যিহেতু প্ৰত্যেক বছৰে পবিত্ৰ ভাদ মাহত সাংসদ গৌৰৱ গগৈ ডাঙৰীয়া ঢেকীয়াখোৱা বৰনামঘৰলৈ আহে, তেওঁ পিতৃ প্ৰয়াত তৰুণ গগৈ, মুখ্যমন্ত্ৰী, প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰয়াত তৰুণ গগৈ ডাঙৰীয়া ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰলৈ আহে, আৰু সেই যি পৰম্পৰা, সেই পৰম্পৰা ৰক্ষা কৰি আজিও গৌৰৱ গগৈ ডাঙৰীয়া ইতিমধ্যে ঢেকীয়াখোৱা বৰনামঘৰত উপস্থিত হৈছে, আৰু তেওঁ পবিত্ৰ জন্মাষ্টমীৰ দিনা ইয়াতে চাকি বন্তি শৰাই নৈবদ্য আগবঢ়াই সেৱা ধৰিছে। যিহেতু এয়া মই কৈছোঁৱে যে সাংসদ গৌৰৱ গগৈ ডাঙৰীয়াই নহয়, তেওঁ পিতৃ প্ৰয়াত তৰুণ গগৈ ডাঙৰীয়াও পবিত্ৰ ভাদ মাহত প্ৰতি বছৰে ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰলৈ প্ৰথম দিনটোতেই আহে, আৰু সেই পৰম্পৰা গৌৰৱ গগৈ ডাঙৰীয়াই পালন কৰি আহিছে। আমি প্ৰথমতে যিহেতু পবিত্ৰ আজি জন্মাষ্টমী, জন্মাষ্টমীক শুভেচ্ছা জনাইছোঁ। আজি জন্মাষ্টমী সন্ধিয়া আজি ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰত প্ৰত্যেক বছৰে আহে পবিত্ৰ ভাদ মাহত, এইবাৰ কিন্তু অলপ ব্যতিক্ৰম জন্মাষ্টমীৰ দিনা। হয়, আপোনালোকৰ কোৱাৰ দৰে প্ৰত্যেক বছৰ আমাৰ ঘৰৰ ভিতৰত এটা পৰম্পৰা যে ভাদ মাহত ঢেকীয়াখোৱা বৰনামঘৰলৈ আহিবই লাগিব। এই পৰম্পৰা মোৰ প্ৰয়াত পিতৃ পালন কৰিছিল, মোৰ মাতৃ পালন কৰিছিল, আৰু ময়ো কৰি গৈ আছোঁ। আৰু আজি আৰু এটা বিশেষভাৱে দিনটো গুৰুত্বপূৰ্ণ, যিহেতু আজি পবিত্ৰ জন্মাষ্টমী। জন্মাষ্টমী উপলক্ষে সকলোকে মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ, আৰু আশা কৰোঁ এই পবিত্ৰ ভাদ মাহত সকলে ইয়াত আহি তেওঁলোকৰ মনৰ কামনা পূৰণ হওক, আৰু তেওঁলোকৰ জীৱনৰ পৰা বিপদ আঁতৰত থাকক, সেয়া কামনা কৰিবলৈ আজি ইয়াত আহিছোঁ। নিশ্চয় পবিত্ৰ ভাদ মাহ বুলি ক'লে আচলতে আধ্যাত্মিক শক্তি জাগ্ৰত হয়, আৰু সেই শক্তি সঁচাকৈ এটা ভাল লগা হয়নে? নামঘৰলৈ আহি সদায় ভাল লাগে, নিশ্চয়। নহ'লে আজিৰ তাৰিখত আধুনিক জীৱনত আমাৰ মনৰ ওপৰত যথেষ্ট হেঁচা, অৰ্থনৈতিক সমস্যা, ল'ৰা ছোৱালী ডাঙৰ কৰা সমস্যা, সমাজৰ ভিতৰত জলবায়ু পৰিৱৰ্তনলৈ সমস্যা, এই সমস্যাৰ লগত যুঁজিবলৈ এটা তাকত আমাক লাগে, এটা সক্ৰিয় চিন্তা লাগে, এটা পজিটিভ মাইণ্ড লাগে, আৰু সেইকাৰণে এনেকুৱা এটা পবিত্ৰ সময়ত ইয়াত আহিলে আমাৰ গাত আকৌ জোৰ আহে, আমি নিজৰ মনটো অলপ ঠাণ্ডা কৰিবলৈ এটা সুবিধা এটা পাওঁ, আৰু আমাৰ মানৱীয়তা চিন্তাধাৰা, মানৱীয়তাৰ চিন্তাধাৰা আকৌ আমি মনত পেলাই সমাজৰ ভিতৰত এজন আদৰ্শ নাগৰিক হ'বলৈ যে আমাৰ কৰ্তব্য, সেই কৰ্তব্য আমি স্মৰণ কৰোঁ। নিশ্চয়, যিহেতু ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰ যি পৰ্যটনস্থলী হিচাপে গঢ় লৈ উঠিছে, এই ক্ষেত্ৰত প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াৰ তেওঁৰ অৱদান অপৰিসীম। তেওঁৰ কাৰণেই হয়তো আজি ঢেকীয়াখোৱা বৰনামঘৰৰ এই পৰিৱেশ উত্তৰ পূৰ্বাঞ্চলৰ অন্যতম পীঠস্থান হিচাপে পৰিচিত হৈছে। আৰু সাংসদ গৌৰৱ গগৈ হিচাপে আজি ভাৰতৰ এগৰাকী বিশিষ্ট ৰাজনীতিক হিচাপে এই ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰৰ কাৰণে পৰিকল্পনা থাকিব নেকি, আৰু অধিক শক্তিশালী কৰিবৰ কাৰণে, পৰ্যটনস্থলী অধিক দ্ৰুততম কৰি তুলিবৰ কাৰণে? নিশ্চয়, আমাৰ সদায় আমাৰ চেষ্টা থাকে যে এই অঞ্চলৰ উন্নয়নৰ বাবে আমি নিজৰ কৰ্তব্য পালন কৰিব লাগে। যি সময়ত আমাৰ চৰকাৰ আছিলে, কংগ্ৰেছৰ চৰকাৰ আছিল, সেই সময়ত সাংসদ নথকা অৱস্থাতো মই এই অঞ্চলৰ এই বৰনামঘৰৰ উন্নয়নৰ ক্ষেত্ৰত আগভাগ ল'বলৈ মই চেষ্টা কৰিছিলোঁ। তাৰ পিছত মই যদিও 10 বছৰ এটা বেলেগ সমষ্টি সাংসদ আছিলোঁ, কিন্তু প্ৰত্যেক বছৰ ভাদ মাহত ইয়াত আহি থাকোঁ। এইবাৰ স্থানীয় সাংসদ হিচাপে, যোৰহাটৰ MP হিচাপে মই প্ৰথমবাৰ ইয়াত উপস্থিত হৈছোঁ, আৰু নিশ্চয় মোৰ নিজৰ কৰিবলগীয়া কামখিনি মই নিশ্চয় কামখিনি কৰিম। ধন্যবাদ জনাইছোঁ। এয়া আছিলে সাংসদ গৌৰৱ গগৈ ডাঙৰীয়া। ইতিমধ্যে তেওঁ আজি ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰত তেওঁ উপস্থিত হৈছে বিশেষ কাৰণত, আজি যিহেতু ভগৱান কৃষ্ণৰ জন্মাষ্টমী, আৰু এই জন্মাষ্টমী আজি তেওঁ ঢেকীয়াখোৱা বৰনামঘৰত তেওঁ উদযাপন কৰিব। যিহেতু ঢেকীয়াখোৱা বৰনামঘৰত পুৱাৰে পৰাই খোল তাল ধবা শংখৰ ধ্বনিৰে ধ্বনিত হৈ আছে, আৰু এই মুহূৰ্তত তেওঁ আহি এনেধৰণে ভকত বৈষ্ণৱৰ লগত বাৰ্তালাপ কৰি প্ৰভু ভগৱন্তৰ চৰণত চাকি বন্তি শৰাই নৈবদ্য আগবঢ়াই সেৱা ধৰা পৰিলক্ষিত হৈছে।